অমৰনাথ ভোলে সেৱা দলৰ উদ্যোগত এইবেলি আজি তিনিজোৰা তাৰিখে নলবাৰীৰ পৰা ষাঠিজনীয়া পুৰুষ মহিলা দলে আমি সুদূৰ হিমালয়ত থকা বাবা অমৰনাথ দৰ্শনৰ বাবে আগবাঢ়িম। আৰু খন্তেক পিছতে আমাৰ ট্ৰেইন আহি পাব। আজি এই শুভ মুহূৰ্তত আটাইখিনি যাত্ৰীক অমৰনাথ ভোলে সেৱা দলৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ, লগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমৰ শক্তিশালী কেবিনেট মন্ত্ৰী, নলবাৰীৰ জনপ্ৰিয় বিধায়ক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাদেৱ, তেখেতৰ লগতে তেখেতৰ উদ্যোগত নলবাৰী জিলা বিজেপিৰ আটাইখিনি কৰ্মকৰ্তা, বিশেষকৈ যুৱনেতা নন্দলাল চৰকাৰ, হলে পংকজ ডেকা আদি কৰি আটাইখিনিক আমি অমৰনাথ ভোলে সেৱা দলৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি এই শুভযাত্ৰাত মন্ত্ৰী মহোদয়ৰ তত্ত্বাৱধানত আমাক যি অভিনন্দন জ্ঞাপন কৰাৰ উপৰিও আমাক কিছু আৰ্থিকভাৱে সহায় কৰিছে, এই চাগতে আমি অসম চৰকাৰৰ কামনা কৰিছোঁ, জয়ন্ত মল্লবৰুৱাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। আমি আশা কৰিছোঁ অনাগত দিনত অমৰনাথ যাত্ৰীসকলক এনেকৈ তেখেতসকলে মৰমচো কৰি চাব আৰু আমাৰ ফালৰ পৰা তেখেতসকলক আশীৰ্বাদ প্ৰদান কৰিছোঁ। এইবেলি গৰমৰ বন্ধত আপোনাৰ শেহতীয়াক লৈ আনক মাদাৰ স্প্ৰাইট প্ৰেজেন্স মাস্তি আনলিমিটেড ছামাৰ কেম্পলৈ। য'ত থাকিব আপোনাৰ শেহতীৰ বাবে আনলিমিটেড গেমছ এণ্ড এক্টিভিটি, অভিজ্ঞ শিক্ষকৰ দ্বাৰা আপোনাৰ শেহতীক কৰা হ'ব শাৰীৰিক আৰু মানসিকভাৱে পৰিপক্ক, গ্ৰুমিং ক্লাছ, ফোনিক্স ফেশ্বন শ্ব'কে ধৰি প্ৰতিদিনে থাকিব নতুন নতুন নিয়ম, যোগান ধৰা হ'ব দুপৰীয়াৰ আহাৰৰ পৰা স্নেক্সলৈকে। গতিকে পলম নকৰি আজিয়ে যোগাযোগ কৰক মাদাৰ স্প্ৰাইট প্ৰেজেন্স মাস্তি আনলিমিটেড ছামাৰ কেম্প লাচিত নগৰ গুৱাহাটী। যোগাযোগ কৰক 7086073333, 9435653900 নম্বৰত।